আজি মই চাহ খোৱা ডিছপ'জেল গ্লাছত একেবাৰে সহজতে বনাব পৰা কাপকেকৰ ৰেচিপি এটা দেখাবলৈ লৈছোঁ। ইয়াৰ বাবে মই প্ৰথমতে 2টা ডিম লৈছোঁ। এই ডিমকেইটা মই মিক্সাৰ গ্ৰাইণ্ডাৰত ফেটি ল'ম। এনেকৈ কৰিলে পটককৈ হয়। এতিয়া মই আধা মিনিটমান সময় এনেদৰে ফেটি লৈছোঁ। তাৰপিছত দিছোঁ এবাটি চেনি। এইখিনি দি আৰু হ'লে হৈ যায়, আৰু নিদিলেও হয়। আধা মিনিটমান সময় এনেদৰে ফেটি ল'ম। এইখিনি ফেন নিচিনা হৈ গৈছে। আৰু দিছোঁ ডাঙৰ চামুচেৰে 2 চামুচ ৰিফাইন অইল, আধা চামুচ দিছোঁ মৌজোল দিলে কণীৰ যিটো অকণমান কেঁচা গোন্ধ এটা আহে, সেইটো নাইকিয়া হয়। এইখিনি দি আৰু 1 মিনিটমান সময় মই সমানে মিলাই লৈছোঁ। তাৰপিছত এটা ডাঙৰ পাত্ৰত মই এইখিনি উলিয়াই লৈছোঁ। তাৰপিছত এখন চেকনি লৈছোঁ। চেকনিখনত মই 1 কাপ দিছোঁ ময়দা, চাহৰ কাপে 1 কাপ ময়দা দিছোঁ। আধা চামুচতকৈ অকণমান বেছি বেকিং পাউডাৰ দিছোঁ। আৰু এচিকুট নিমখ দিছোঁ। নিমখ দিলে ইয়াৰ সোৱাদটো বহুত ভাল হয়। এইখিনি এতিয়া মই ভালদৰে এনেকৈ চালি লৈছোঁ। অলপ গোটা পালে এইখিনি আঁতৰাই ল'ব লাগে। এইখিনি মই এতিয়া ভালদৰে সানি ল'ম। এয়া বেটাৰটো এনেকুৱা হ'ব লাগে। এতিয়া মই লৈছোঁ কাপ। এই কাপকেইটাত অকণমান তেল সানি লৈছোঁ। এটা কুকাৰ পাতি লৈছোঁ, সেইটো গৰম হ'বলৈ দিছোঁ। তাৰপিছত এই গ্লাছকেইটাত মই ইয়াৰ আধা হোৱালৈকে দিছোঁ। এইখিনি ভৰাই ভৰ্তি কৰি দিয়া নাই, কাৰণ এইখিনি ফুলিলে ভৰ্তি হৈ যাব। গোটেইকেইটা গ্লাছতে মই এনেকৈ আধা ভৰাই লৈছোঁ। তাৰপিছত মই কাপকেইটা এনেকৈ অলপ চেপকাই লৈছোঁ। এনেকৈ তাৰ ভিতৰত যদি এয়াৰ সোমাই থাকে সেইখিনি ওলাই আহে। এতিয়া মই এই গ্লাছকেইটাই কুকাৰটোৰ ভিতৰত ভৰাই দিম। ইয়াত মোৰ 5টা গ্লাছে সোমালে। এতিয়া এইটো কভাৰ কৰি দিম। পোন্ধৰ মিনিট সময়ৰ পিছত এবাৰ চেক কৰি লৈছোঁ। অকণমান সময় লাগে। আৰু 5 মিনিটমান সময়ৰ পিছত আকৌ খুলি চাইছোঁ এবাৰ। এবাৰ হৈ গ'ল এইখিনি।
এয়া ঠাণ্ডা হোৱাৰ পিছত মই উলিয়াই ল'লোঁ, বহুত কোমল হৈছিলে এইটো। এয়া আমাৰ কাপ কেকৰ ৰেচিপিটো হৈ গ'ল।